শিক্ষয়িত্রী সকললৈ যেটো আমাৰ এপ্রাইজেলৰ কথা উলাইছে সেই কথা আমাৰ সমগ্র অসমতে আমি কন্ট্রাক্টুৱেলৰ শিক্ষক শিক্ষয়িত্রী সকলে আমি তাৰ বিৰোধিতা কৰিছো আৰু আমাৰ অসম চৰকাৰলৈ বিনম্ৰ অনুৰোধ তেওঁলোকে যাতে আমাক বিনা শর্তে আমাক নিয়মীয়াকৰণ কৰক আৰু এইবিলাক এপ্রাইজেল বা বিভিন্ন ধৰণৰ বুজা আমাৰ ওপৰত শিক্ষক সমাজক আমাক নিদি তেওঁলোকে যাতে আমাক সুস্থিৰ আৰু আমাক ভাল মানসিকতাৰে আমি যাতে শিশুক মানৱ সম্পদ গঢ়াত যাতে আমাক এটা ভাল পৰিৱেশ দিয়ে সেইটোৱে বিনম্ৰ অনুৰোধ অসম চৰকাৰলৈ আৰু তেখেতসকলে আমাক নিয়মীয়াকৰণ কৰি আমাৰ প্ৰত্যেকৰে জীৱনটো সাৰ্থক কৰি তোলক এয়াই মই ক'বলগীয়া আছিলে ব্লক সমিতিয়ে কণ্ট্ৰেকচুৱেলতে শিক্ষকে আমি যি এখন সভা আহ্বান কৰিছিলোঁ আৰু আমি সভাত আমাৰ গ্লুকগন সমিতিৰ প্ৰায় 140 জন কণ্ট্ৰেকচুৱেল টিচাৰ একেলগ হৈ আমি যিখন যিটো এপ্ৰাইজেলৰ জৰিয়তে আমাক শিক্ষামন্ত্ৰীয়ে আমাৰ এপ্ৰাইজেল ল'ব বিচাৰিছে সেই এপটোক আমি ঘোৰ বিৰোধিতা কৰিছোঁ কাৰণ এইকাৰণে আমি ঘোৰ বিৰোধিতা কৰিছোঁ আমাৰ এপ্ৰাইজেল লওক তাত আমাৰ কোনো আপত্তি নাই আমাৰ এগ্ৰিমেণ্টত উপস্থিত উল্লেখ আছিল এপ্ৰাইজেল আমি দিব লাগিব কিন্তু এই যিটো প্ৰচেষ্টাৰে এপ্ৰাইজেল ল'ব বিচাৰিছে সেইটোৰে আমাক হীন কৰিছে অৰ্থাৎ একেখন স্কুলতে আমি শিক্ষকতা কৰোঁ কণ্ট্ৰেকচুৱেল টিচাৰখিনি এপ্ৰাইজেল দিব অৰ্থাৎ নম্বৰৰ ভিত্তিত আমাৰ এপ্ৰাইজেল ল'ব এইটো কেনেকুৱা কথা আমাৰ এপ্ৰাইজেল লওক তেওঁৰ বিভাগীয় কৰ্মচাৰীসকল শিক্ষক বিদ্যালয়লৈ আহক আমাৰ এছ এম চিৰ পৰা এপ্ৰাইজেল লওক আমাৰ শিক্ষা বিষয়ৰ পৰা এপ্ৰাইজেল লওক দৰকাৰ হ'লে আমাৰ ডি চিৰ পৰা এপ্ৰাইজেল লওক তাৰ ওপৰত আমাৰ চাকৰিৰ আমাৰ ডিএ বা কোনো যদি প্ৰমোশ্যনৰ ব্যৱস্থা কৰে সেইটো কৰক কিন্তু আমি আকৌ দ্বিতীয়বাৰ আকৌ পৰীক্ষা দিয়াৰ কাৰণে দিবৰ কাৰণে আমি পক্ষপাতি নহয় কাৰণ আমি সম্পূৰ্ণ নিকা আৰু সততাৰে আৰু সুস্থ মস্তিষ্কৰে আমি এটা যোগ্যতাৰ পৰীক্ষাত উত্তীৰ্ণ হৈ আমি যিহেতু শিক্ষকতাৰ দৰে চাকৰি এটা পাইছোঁ আৰু আমি সততা আৰু নিষ্ঠাৰে আমি আমাৰ চাকৰি 10 বছৰ ধৰি কৰিলোঁ গতিকে আমি এতিয়া আৰু এই শিক্ষামন্ত্ৰীয়ে আমাৰ ওপৰত জাপি দিব পৰা এই এপ্ৰাইজেলটোক আমি সম্পূৰ্ণ বিৰোধিতা কৰিছোঁ